নমো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম হৰি ৰাম। পিঠু নিপতিৰ কৃষ্ণ শ্ৰৱণৰ সুখৰ বৰ্ণনা পদ। ৰাম দেখাইল মুকুতি তুইল সুখ শ্ৰৱণৰ, পুন পৰমাৰ্থ তাতো কৰিছে স্ত্ৰতৰ। লৈও কইহাৰ সাক্ষী পিঠুৰ বচনে, পাৰ্থিলন্ত পৃথু যেন কৃষ্ণৰ চৰণী। বোলন্ত কৃষ্ণক প্ৰভু কোননো পণ্ডিত, তোমাৰ চৰণ আৰাধিয়াৰে কচিতি। ইন্দ্ৰিয়ৰ সুখ অৰ্থে পাৰ্থিৱ বৰ, নাৰকীয় নিত্ৰ যাক পাৱে নিৰন্তৰ। অহংকাৰী দেৱ যত ব্ৰহ্মপতি-মুখ, তা সম্বাদটো হন্তে পাই নিদিয় সুখ। নিৰ্গুণ ঈশ্বৰ তুমি কৈবলৰ পতি, নোখোজো তাক মই তোমাত সম্প্ৰতি। বুলিবা কৈবলপতি বুলিলা আমাক, খোজা যেবে দেও তেবে মুকুতি তোমাক। শুনি অতৰ মোৰ মনৰ যুগুতি, কদাচিত নাথ মই নোখোজো মুকুতি। পৰম মহন্ত মহা একান্ত ভকত, তজু পাদ পদ্ম মকৰন্দ সজত। হৃদয়ৰ পৰা মুখে কৰন্ত বিদিত, নাপায় তাক শুনিবাক যিটো মুকুতিত। শিশৱ মুকুতি পদে মোৰ কাৰ্য নাই, কিন্তু এক বৰ মই মাগো গোসাই। মহন্তৰ মুখে পাওঁ কথা শুনিবাক, হাজাৰ দশে কৰ্ণ দিও কয় আমাক। বুলিবামি হাক নতু খোজে কোজন,
ইহাৰয়তৰ শুনিও কনাৰায়ণ আনৰ চিন্তাত মোৰ কিবা প্ৰয়োজন এহিহে বৰক মোৰ অভিৰুচি মন বুলিবা ভৈল যিটো মুকুতি বিহীন ৰাগ দেশে হৈব মন পৰম মলিন নুগুচিবে তাৰ একো সংসাৰৰ দুখ নপাইবে সিটো কথা শ্ৰৱণ সুখ ইহাৰ অতৰ শুনিও ভগৱন্ত তোমাৰ একান্ত যত ভকত মহন্ত তাৰা হবে যত কথায় অমিত্ৰ প্ৰকাশী তাৰ এক কথা মানে আনিব বতাসী তাক কৰ্ণ পথে যিটো শুনে দাসিত কুযোগীৰো আত্মা তত্ত্ব হৈ বিদিত আমি পুনঃ সাৰগ্ৰাহী তোমাৰ ভকত নাহি কেৱা আমাৰ কাৰ্য অন্যত্ৰ বৰত মুখ্য আদি কৰি সুখ আছে যত যত শ্ৰৱণ সুখৰ হৈয়া আছে অন্তৰ্গত কথা শুনন্তে সবে সুখে লাগ পাবি তা সম্বাৰ ৰাগ দিশ নাহিকে স্বভাৱী বুলিবা মুকুতি ফল যে বেশে শ্ৰৱণ ফল এৰি কৰা কেনে সাধনে যতন শুনিও কইহাৰয়তৰ কৃপাময় কেৱল মংগল ৰূপত যোগু নচয় মন্তৰ সংগে যিটো শুনেবে কবাৰ নহি পশু জানে যে বেগুণ তাহাৰ তবে কে নমতে বাৰতে জীবে কথা ক পৰম শ্ৰদ্ধাৰে লক্ষী বৰন্ত যাহাক সবে পুৰুষাৰ্থ সমাপতি জাত
জানি যশ মাত্ৰ লক্ষী বৰন্ত্ৰ সাক্ষাত্ৰ এতেকে মুকুতি বেৰি খুজিলোঁ চবন থৈ লৱেহি মানে পিঠু ৰাজাৰ বচন। যে শ্ৰৱণৰ সুখ মুক্তিতকৈও অধিক শ্ৰেষ্ঠতৰ পৰমাৰ্থ স্বৰূপে ই শ্ৰৱণ হয় পৰমাৰ্থৰ দিশেৰেহে। যে পিঠুৱে কৃষ্ণক প্ৰাৰ্থনা কৰিছে যে আপোনাৰ চৰণ সেৱা এৰি পেলাই কোন পণ্ডিতে যে বিষয় সম্বন্ধ সুখক কোনে প্ৰাৰ্থনা কৰিব, কোনে বৰ ল'ব, যে সুখ নাৰকীজনীতো পায়। যিবিলাক অহংকাৰী দেৱৰ ব্ৰহ্ম প্ৰতিমুখতো এই ইন্দ্ৰিয়ৰ সুখ পায়। যে আপুনি নিৰ্গুণ কৈবলৰ প্ৰতি আপুনি দৰিদ্ৰক দয়া কৰে। যে আপোনাক ওচৰত আমি মুক্তি নোখোজোঁ বা ইন্দ্ৰিয়ৰ ভোগবিলাসো আমাক নালাগে, কেৱল মহন্তৰ মুখত কৃষ্ণৰ নাম গুণ তেখেতৰ পাদ পদ্মৰ মকৰন্দ ৰস যে হৃদয়ৰ পৰা যি নিৰ্গত হয় তাকহে আমাক প্ৰয়োজনীয় বুলি পিঠুৱে কৈছে যে মুক্তিত কোনো মোৰ অভিলাষ নাই। যে মোক এটা বৰ দিয়ক যাতে মই মহন্তৰ মুখে হাজাৰ দশকৰ কৰ্ণে যে ঈশ্বৰ কৃষ্ণৰ নাম অমৃত প্ৰাণ কৰিব পাৰোঁ। যে আন বৰত মোৰ কোনো আৱশ্যক নাই। যে ভকতিৰ বিহীন হ'লে তাত মুক্তিও নাই আৰু শ্ৰৱণৰ সুখো নাপায়। তাত ৰাগ দ্বেষ মনত বহু ধৰণৰ মলি হয় আৰু বহু জ্বালা যন্ত্ৰণাৰ পায়। শ্ৰৱণ য'ত নাথাকে এই গোটেইবিলাক দোষ দুৰ্গতি এইবিলাক আহি মিলেহি। যে একান্ত ভকতে কৃষ্ণৰ গুণ নাম যি প্ৰকাশ কৰে, যে সেই নাম যেন কৰ্ণৰ পথেৰে বতাহৰ দ্বাৰা যেন অমৃত প্ৰাণ কৰিব পাৰোঁ। যে কুযোগীসকলেও আত্মতত্বৰ বিদিত হয় কৃষ্ণৰ নাম গুণ শুনিলে। যে শ্ৰৱণৰ সুখ অন্তৰ্গত। যে শ্ৰৱণৰ বাহিৰে আন সুখ আমাক কোনো প্ৰয়োজন নাই। শ্ৰৱণ হ'লেই শৰীৰৰ পৰা যিবিলাক ৰাগ দ্বেষ এই বেয়া আসুৰ বৃত্তিবিলাক আঁতৰি যায়। যে শ্ৰৱণ কৰিলেই মুক্তিও আহি পেলাই মিলেহি। যে পৰম মংগল কৃষ্ণৰ নাম মহন্তৰ মুখত যদি শুনা যায় তেতিয়া সকলো কাম সিদ্ধি হয়। যাক কৃষ্ণৰ নাম যশ লক্ষীয়ে জানি পেলাই তেখেতক স্বামী বৰিছিলে। সেইকাৰণে যে মুকুতিৰ সুখ কোনো প্ৰয়োজন নাই। যে এই কথাখিনি পিঠুৱে কৃষ্ণক কৈছে যে মোক শ্ৰৱণহে প্ৰয়োজন। শুনৈ গাৱৈ স্মৰৈ যিটো তোমাৰ কথাক আনে কৰে কীৰ্তন প্ৰশংসে তাসম্বাক অচিৰ কালতে পাৱৈ তোমাৰ চৰণ আউৰ দুনাই নাহি তাৰ জনম মৰণ। ইমানতে কৈ সবাৰ সেৱজনে আজিলৈ ৰাখিছে গুৰু কৃষ্ণ কৃষ্ণ গুৰু হৃদয়ানন্দ কৃষ্ণ কৃষ্ণ গুৰু।